অপ্পোয়ে নতুন এটা মডেল লঞ্চ করছে, ইয়াতে মানে কিবা গেম এটা হয়েছে, সেই গেম যদি আপনাদের খেলে না প্রোডাক্টের বিষয়ে অল্প কিছুমান জানিম। প্রোডাক্টের ফিচার কি আছে ট্রাই করে চাব পারিম নাকি একবার মজা? শিওর, ওয়াই নট, শিওর শিওর। তো হে গাইজ, মই সঞ্জিত, এন্ড ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। গাইজ, ভিডিওটো আৰম্ভ কৰিলে এমএছ ক্রিয়েটৰৰ পৰা, আৰু ইয়াতে চাব পাৰে এটা বেলেগ এটা কিবা পৰিৱেশ হৈ আছে, আৰু এই পৰিৱেশটো কিয় হৈ আছে মই ধুনীয়াকৈ আপোনালোকক বুজি আছো। তো প্ৰথমে মই পংকজাক লগ কৰোঁ, আৰু পংকজা বুলি ক'লে বজালিত পংকজাক নিচিনা মানুহ নাই। তো ব্লক ভিতৰত যাওঁ, পংকজাৰ লগত চিনাকি হওঁ, তাৰপিছত আপোনালোকক গোটেইখিনি ডিটেইলছত কৈ দিওঁ। গাইজ, আপোনালোকক কৈ দিওঁ যিকেইজনে নাজানে যে অপ্প'য়ে নতুন এটা মডেল লঞ্চ কৰিছে, অপ্প' F23 5G। তো তাৰে উপলক্ষে মানে অপ্প'য়ে কোম্পানীয়ে মানে এই গোটেইখিনি অৰ্গেনাইজ কৰিছে। ইয়াতে মানে কিবা গেম এটা হৈছে, সেই গেম যদি আপোনালোকে খেলে না কিবা প্ৰাইজ পাব পাৰে, কিবা প্ৰাইজ ৰাইজো আছে, আৰু এইটোৰ বিষয়ে আমি ভালকৈ জানিম পংকজাৰ পৰা। গাইজ, অলপ আগতে মই ক'লোঁ অপ্প'য়ে নতুনকৈ মডেল এটা লঞ্চ কৰিছে, অপ্প' F23 5G, আৰু এইটোৰ বিষয়ে আমাক ভালকৈ পংকজাই বুজাই দিব। তো পংকজাই আছে আমাৰ লগত। পংকজা, সবতকৈ প্ৰথম আমাৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ। থেংক ইউ, সবকে স্বাগতম জনাইছোঁ এমএছ ক্রিয়েটৰ পাঠশালাক লৈ। তো পংকজা, মই প্ৰডাক্টৰ বিষয়ে অলপ কিছুমান জানিম। প্ৰডাক্টটোৰ ফিচাৰ কি আছে এনেই? যিটো আমাৰ 20,000ৰ পৰা তাৰ ওপৰৰ যিটো ছেগমেণ্ট, তাতে তোমাৰ 5G ফোনত এইটো এটা অপ্প'ই লঞ্চ কৰিছে। এইটো হৈছে তোমাৰ অপ্প' F23 5G। এই প্ৰডাক্টটোৰ প্ৰাইচ হৈছে তোমাৰ 24,999। এইটো তোমাৰ স্মাৰ্টফোনটো 5G ফোন, 8GB তোমাৰ ৰেম আছে, 256GB ষ্টৰেজ আছে, আৰু লগতে কোম্পানীয়ে আমাক কৈছে 4 ইয়াৰ্ছক লৈ লেগ ফ্ৰী এক্সপিৰিয়েঞ্চ পাবা। তো গাইজ, চাব পাৰে আপোনালোকে 4 ইয়াৰ্ছ লেগ ফ্ৰী এক্সপিৰিয়েঞ্চ পাই যাব আপোনালোকে। ডেট মিনছ জেনেৰেলি আমাৰ ফোন কিছুমান 6 মাহ 1 বছৰত লাহে লাহে শ্ল' হোৱা আৰম্ভ হয়, বাট অপ্প' এইটো আমাক কৈছে যে এইটো 4 বছৰক লৈ কোনো ধৰণৰ লেগ নাপায়, স্মুথলি আজি ডে ওৱানত যিটো পাৰফৰ্মেঞ্চ পাব আফটাৰ 4 ইয়াৰ্ছ মোটামুটি একে থাকিব। 67W তোমাৰ supervooc চাৰ্জাৰ দিছে, খুব কম সময়ত বেটাৰী চাৰ্জ হ'ব। তুমি চাব পাৰি ইমান ধুনীয়া, ইমান গোটেইখিনি ফিচাৰ্ছ দিছে অপ্প' F23 5G। তো পংকজ, মই নেক্সট কুৱেশ্যনটো আপোনাক ক'ম যে স্পেচিয়েল অফাৰ কি আছে? স্পেচিয়েল অফাৰ মানে আমি পাঠশালাত এমএছ ক্রিয়েটৰ অসমৰ খুব লিমিটেড কাউণ্টাৰৰ ভিতৰত এটা কাউণ্টাৰ য'ত আমাক অপ্প' এই ছেটআপটো দিছে, এই প্ৰমোশ্যনেল এক্টিভিটিজখিনি আমাৰ এটা চলাইছে, লগতে কাষ্টমাৰৰ কাৰণে কিছুমান বিশেষ সুবিধাও তেওঁলোকে দিছে। লাইক তোমাৰ 2500 কেচবেকৰ সুবিধা আছে ইয়াতে, যদি কোনোবা কাষ্টমাৰ এক্সিষ্টিং কাষ্টমাৰ আৰু যদি কোনোবা কাষ্টমাৰে EMIত এই প্ৰডাক্টটো পাৰ্চেচ কৰে তেনেহ'লে 2500 আপোনাৰ কেচবেক পাব। তাৰোপৰি আজিকালি স্মাৰ্টফোনৰ লগত মানুহে এয়াৰফোন নাইবা এয়াৰপড বা এয়াৰবাডছ লয়, অপ্প' 4000ৰ যিটো এয়াৰপড আছে এইটো অনলি 1800 ৰুপিজত পাব, লগতে তোমাৰ বান্দল অফাৰ স্মাৰ্টফোনটোৰ লগতে এই বান্দল প্ৰডাক্টটো EMIত পাব। EMIটো 0% ইণ্টাৰেষ্ট, বহুতখিনি সুবিধা আছে গাইজ। আৰু অপ্প'ই বিশেষকৈ এই বস্তুটো প্ৰমোট কৰাৰ কাৰণে, লগতে আজিকালি মানুহে এনি টাইম ধৰা ষ্ট্ৰেছত থাকে, আহিব পাৰি গৈছে, অপ্প'ই অলপমান সৰুকৈ এটা গেম এৰেঞ্জ কৰিছে। মই কথা ক'ব পাৰি গৈছিলোঁ, মই ষ্টাৰ্টিঙতে আহিয়ে মোক কৈছিলো যে ইয়াতে এই অফাৰ চলি আছে, চাব পাৰে গেমৰ অফাৰ চলি আছে। তো গেম খেলিব হ'ব, গেমৰ আমাৰ এটা নিৰ্ধাৰিত দূৰত্বৰ পে তোমাৰ বলটো এই বাস্কেটত দিব লাগে, মইতো দিলাক তেওঁ চাওয়ার লগে লগে আমার ফলের পর একটা গিফট দিয়ার ব্যবস্থা করা হয়েছে, মিন্স অপর ফলের পর অপর ফল, গতিকে এতে আমার এটা সার্কেল করা আছে, তার ভিতর পে দুইবার অ্যাটেম্প করব, আর এইখানে সার্কেল বানা আছে, খালি র‍্যান্ডম মানুষ আহি ইয়াতে খেলব গেম, এতে কাস্টমার হবা লাগব বলে কোনো কথা নাই, যি কোনো বাতৰৰ আহি ইয়াতে পার্টিসিপেট করব পারে ফ্রি অফ কস্ট, তেওঁলোকে পার্টিসিপেট করক, যদি বলটো বাস্কেটত তাতে যদি দিব পারে তেওঁলোকে লগালগ এটা গিফট পাই, মানে মই 16 জনে পাইছে এই গেম খেলি গিফট পালা ইটা লৈ। এইকেইজন গেম চাবা আহা মানুহ কিছুমান ইয়াৰ পৰা গেম খেলি আছে আৰু পাৰ্টিচিপেট কৰি কিনে প্ৰাইজো উইন কৰিছে বহুতে, না পংকজা? কিমানজন মানুহ প্ৰাইজ উইন কৰিলা? অলমষ্ট 16 জন মানে পাইছে, নহয় 18 প্লাছ বৰ্তমানলৈকে গেম খেলি কিনে পালা, আৰু ট্ৰাই কৰি চাব পাৰিম নেকি একবাৰ পংকজা? শিয়ৰ, ৱাই নট, শিয়ৰ শিয়ৰ, ট্ৰাই কৰিম ট্ৰাই কৰিম। তো ইফালে এইটো চাৰ্কেল, অলপ আগতে যে ক'লো এইটো চাৰ্কেল, আৰু ইয়াৰ পৰা আপোনালোকে এইটো যে বাস্কেটটো দেখিছে, 2 টাইমছ মানে আপোনালোকে দুইবাৰে চান্স পাব, এইটো বল তাতে বাস্কেটত খেলাব লাগিব, আৰু দুইবাৰে যদি আপোনালোকক পৰি যায় তো আপোনালোকে কিবা এটা গিফট পাব পৰা চান্স থাকে। তো আমি একবাৰ ট্ৰাই কৰি চাওঁ নেকি গাইজ? আৰু একবাৰ চান্স আছে, নহয় আৰু একবাৰ চান্স আছে, তো এইবাৰ এইটো নাই, কিস্মতি নি চালাই দুখ কাই খতম নি হতা বে। গেমটো মানে খালি গ্লুকি হব, নহয় কালি আছে আমাৰ 2 দিন আছে, এই এক্টিভিটিটো মানে 2 দিন হব গাইজ, আৰু এই অফাৰটো আজি ডে 1, কালি আমাৰ সেকেন্ড ডে, কালি আমাৰ এই বাস্কেটবলৰ এই এক্টিভিটিজ কিনি কালি আমাৰ বন্ধ হব, কিন্তু অফাৰটো আমাৰ কোম্পানীয়ে আমাক জানবাই দিয়া মতে 24 মেক লগি থাকিব, কিন্তু এটো এক্সটেন্ড কৰিবও পাৰে।
আৰু এক্সটেন্ড কৰিব পাৰে হয় তো এই যেটো আপোনালোকে এক্টিভিটি দেখি আছে গাইজ মই গটেখিনি কথাটো এটো বুজাই পালো যে গটেখিনি এক্টিভিটি দুই দিন হ'ল চলব এই যেটো এক্টিভিটি হৈ আছে আৰু যেটো অফাৰ আছে OPPO F23 5G এই অফাৰটো 24 মে'ক লৈকে চলি থাকিব কিন্তু এক্সটেণ্ড হোৱা চান্স আৰু আছে আপোনালোকক মই দেখাই দিওঁ আপোনালোকে এম এছ ক্ৰিয়েটৰ আহিব লাগিব এই অফাৰটোৰ কাৰণে আমি এতিয়া দোকানৰ ভিতৰত আহিছোঁ এইটোৱে মডেল আপোনালোকে চাব পাৰে OPPO F23 5G তো এইটো যদি আপোনালোকে পাৰ্চেছ কৰে গোটেইখিনি ইয়াৰে ডিটেইলছ ফিচাৰ্ছ গোটেইখিনি আমাক পংকজাই কৈ দিছে লগতে তো আপোনালোকে আহিলে হ'ল এম এছ ক্ৰিয়েটৰ পংকজাকটো চবেই চিনিয়ে পায় ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ এওঁৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আপোনালোকে আমাৰ পাঠশালত এম এছ ক্ৰিয়েটৰত আহক সবতছে বেষ্ট ডিল বেষ্ট অফাৰ পাব 0% ডাউন পেমেণ্টত 0% ইণ্টাৰেষ্টত গোটেইখিনি পংকজে কলাকে মোক ক'ব লগা নাইয়ে তো ঠিক আছে আজি ভিডিঅ'টো এইখিনি আছিল আৰু সহযোগ কৰাৰ কাৰণে পংকজে বহুত বহুত ধন্যবাদ থেংক ইউ আৰু যদি চেনেলটো নতুন গৈছে চেনেলটো ছাবস্ক্রাইব কৰি লওক ভিডিঅ'টো যদি ভাল লাগে লাইক কৰি দিব লগ পাম আকৌ এটা নতুন ভিডিঅ'ত বাই বাই জয় অসম গাইছে